Namaskar Prime Time 18 le swagatam studio t moi papuri kale guwahati poro nigam nirbachanor vote gonona kune maribo he khahi protitu dole prakash koruse atmobishwas pise falafol ghoshonar prak muhurtot utkonthito hoi roise protigoraki parthi he hol poro nigam nirbachan etia falafolor homoy atmobishwas tungot bjp congress biswai thoka nai দেওবাৰে গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনৰ ভোটগণনা উৎফুল্লিত বিজেপিৰ শিবিৰ দলটোৰ কেইবাগৰাকীও বিধায়কে একেমুখে ক'লে বেয়া লাগিব বিৰোধী শূন্য হ'ব পৌৰ নিগম আটাইকেইটাই জিকিব মই জনাত দুটা এটা বেলেগে পালে ভাল পালোহেঁতেন কিন্তু চান্সটো খুব কম বিজেপিয়েই মিউনিচিপেলিটি হেৰি দখল কৰিব কংগ্ৰেছে নোৱাৰে আৰু কংগ্ৰেছে নোৱাৰে বুলি জানে জানি শুনি আকৌ কংগ্ৰেছক কিয় ভোট দিব ভোটটো মিছিউজ হ'ব নহয় কংগ্ৰেছত নাহিব কাৰণ আমাৰ বিশাল ব্যৱধান আমাৰ প্ৰাৰ্থীসকল জিতিব কাৰণ আমি অহাকালিলৈ ৱেইট কৰোঁ 12 বজাত আমি ৰিজাল্ট পাই যাম অহাকালিলৈ আত্মবিশ্বাস কমা নাই কংগ্ৰেছৰ অৱশ্যে ইয়াৰ মাজতে কংগ্ৰেছ নেতা সাংসদ আব্দুল খালেকে উলিয়ালে আন এক প্ৰসংগ ৰাজনৈতিক দলৰ প্ৰতি ব্ৰিটিছ শ্ৰদ্ধা হৈছে জনতা এজনক ভোট দিয়াৰ পাছত সলনি কৰে দল সেইবাবে অনিহা হৈছে ভোটদানলৈ পৌৰ নিৰ্বাচনত ভোটদানৰ হাৰটো মই ভাবোঁ যে ৰাজনৈতিক দলসমূহৰ প্ৰতি বা ৰাজনৈতিক ব্যৱস্থাৰ প্ৰতি মানুহৰ মোহভংগ হৈছে কাৰণ মানুহে ভোট দিয়ে এটা দলক জিকাৰ পিছত আকৌ দল সলনি কৰে বিধায়কেই যেতিয়া দল সলনি কৰে তেতিয়া পৌৰ নিগম পৌৰসভা পঞ্চায়ত মানুহৰ কেনেকৈ আস্থা থাকিব সেইকাৰণে মানুহৰ ব্যৱস্থাৰ প্ৰতি মোহভংগ হৈছে অনাস্থা হৈছে যাৰ কাৰণে ভোটদানৰ হাৰ কমিছে বুলি মই ভাবোঁ আনহাতে মহিলা কংগ্ৰেছৰ সভানেত্ৰী মীৰা বৰঠাকুৰৰ দাবী পৌৰ নিগম দখল কৰিব কংগ্ৰেছ ৰাইজে দেখিছে যে পাহাৰে বা ভৈয়ামে যিমানবোৰ ৰাস্তা নলা নৰ্দমা পানী যিমানবোৰ ব্যৱস্থা হৈছিলে কংগ্ৰেছৰ দিনতে হৈছে কংগ্ৰেছে একচুৱেলি সুশাসন দিব পৰা এটা দল গুৱাহাটী পৌৰ নিগমৰ ৰাইজে বিজেপিৰ প্ৰতি ইতিমধ্যে যিটো অনীহা মোহভংগ দেখাই দিছে 48% মানুহে ভোট দিবলৈ নাহে আমি আশাবাদী আমি গ্ৰাউণ্ডৰ পৰা যিখিনি ৰিপৰ্ট পাইছোঁ আমি যথেষ্ট আশাবাদী তাৎপৰ্যপূৰ্ণভাৱে অসম জাতীয় পৰিষদৰ নেতা দুলু আহমেদৰ দাবী অজাপয় কংগ্ৰেছতকৈ ভাল ফল দেখুৱাব তেওঁ নিজৰ দায়িত্বাধীন 1 নং ৱাৰ্ডৰ জয় নিশ্চিত বুলিও দাবী কৰিলে আমি যি 25 গৰাকী প্ৰাৰ্থিত্ব দিছোঁ অসম জাতীয় পৰিষদ দলে এই 25টা ৱাৰ্ডত মই আজি আপোনাক কৈ থ'লোঁ অসম কংগ্ৰেছতকৈ আমাৰ দলীয় প্ৰাৰ্থীগৰাকীৰ ভোটৰ পাৰ্চেণ্টেজ বহু ওপৰত থাকিব কংগ্ৰেছতকৈ আমি বহু ওপৰত থাকিম আৰু মই যি দুটা ৱাৰ্ডৰ দায়িত্বত আছোঁ 1 নং আৰু 15 নং 1 নং ৱাৰ্ডটো ইতিমধ্যে আমাৰ জাতীয় পৰিষদ দলৰ প্ৰাৰ্থী হুকুমচান আলী বক্সী বিপুল ভোটৰ ব্যৱধানত জয়লাভ কৰিব আৰু 15 নম্বৰটো তীব্ৰ প্ৰতিদ্বন্দ্বিতা হ'ব উল্লেখযোগ্য যে গুৱাহাটী পৌৰ নিগমৰ 60টা ৱাৰ্ডৰ নিৰ্বাচনৰ বাবে বিজেপিয়ে পূব গুৱাহাটী দিছপুৰত 1টাকৈ আৰু পশ্চিম গুৱাহাটীত 5টা মুঠ 7টা সমষ্টি অগপক এৰি দিছে ইতিমধ্যে 5, 6 আৰু 22 নং ৱাৰ্ডৰ বিজেপি মনোনীত প্ৰাৰ্থী ক্ৰমে সঞ্জয় দাস সুতাপা সৰকাৰ আৰু স্মিতা ৰয় বিনা প্ৰতিদ্বন্দ্বিতাৰে বিজয়ী হৈছে কিন্তু দুলু আহমেদ বা মীৰা বৰঠাকুৰৰ দাবী অনুসৰি যদি বিৰোধীৰ শিবিৰত একাধিক ৱাৰ্ড যায় তেন্তে এয়া প্ৰবল আত্মবিশ্বাসী বিজেপিৰ বাবে এক লজ্জাজনক কথা ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট